হ্যালো নমস্কার কি খবর আশা করছো সকলো ভালে আছে আর আজি নতুন ভিডিওটো লৈ স্বাগতম জানাইছো আমি এটা উলাইছো অ্যামাজন অফিস যাবলে বাহাতক সবকে ভাবিছো অফিসটো দেখাও মাক আর ভাই স্পেশালি দেখাব লাগে আছিলে সেই কারণে সব উলাই রেডি পিছফালে সবাই গাড়ি বহিলে মই বহিবলে যাও বলে যোৱাৰ আগতে ব্লগটো স্টার্ট কৰিলো তেতিয়া বলো খুশি পলম নকৰো আর গৈ থাকো মা আর নীল গৈ আগতে গাড়ি বহিলেছে ভাইটিও গৈ বহিছে আর সিপ সিপকে বৰষুণ দি আছে দেখা পাইছো নাই গম নাপাও কিন্তু দিছে কৈ থাকো তেন্তে আর আজি প্ৰতিবাৰ ঘৰত লাষ্ট ডে কাৰণ মানে এতিয়া আৰু মোৰ ৰুমত থাকিম কাৰণ কাইলৈ আমি ফিল্ম চিটি যাম আৰু মোৰ ৰুমৰ পৰা অলপ হলেও ওচৰ হয় ইয়াৰ পৰা দূৰ হ'ব সেইকাৰণে তাৰপৰা পৰহিলৈ মানত যাবই আৰু নাই ঠিক আছে গৈছোঁ তেন্তে গান লগাইছে কেনেকুৱা লাগিলে এইকেইদিন থাকি বেয়া লাগিছে ন ৰিম্পা বা ঘৰত থকাৰ কাৰণে ইমান ভাল লাগিলে মানে একদম মানে আমাৰ ৰুমলৈ গৈ বৰে হৈ গৈছিলোঁ আমি এই অলপ সময়ৰ কাৰণে গৈছিলোঁ কিন্তু ইয়াত মানে একদম বৰে হোৱা নাছিলোঁ কাৰণ চব আছিলে ন ইমান ফূৰ্তি লাগিছিলে যাবগৈ লাগিব এতিয়া যে মই যে অকল অকল থাকিব লাগিব যে তোমালোক যোৱাৰ পিছত তাৰ লগত গৈছে এইবি ৰিম্পা ঘৰলৈ আহিব লাগিব তুমি ইয়াতে বহিবা মায়ে কান্দিছে ইয়াৰ ৰিম্পা বা ঘৰৰ পৰা যাব যে আমি গোটেই দিনটো ফুৰিবলৈ আছে ৰাতিকে কান্দিবা যেতিয়া হেৰি থৈ আহিবা ন তেতিয়া কান্দিবা দুজনী কেনেকুৱা লাগিছে এইটো অফিচ মেইন অফিচ সোমাই নাই ভিন্দলে ৰখি আছো নিৰ্মাইনা দেউতা কোচাতে উঠে অ আৰু আমি পাই গলো অফিচ সো ফাইনলি আমি তে লিফ্ট সেকেন্ড ফ্লোর গৈ আছো খাম আগতে সবে ভুক লাগিছে সবৰ সব একদম ফ্লাট বিজি পিজ্জা সাবওয়ে মা আৰু মই ডোসা হৈ যাব মায়ে প্লাষ্টিক বুলি ভাবি লৈছিলে মায়ে টেবুল টেনিছ খেলি বহুত ভাল পায় চিংগু খেলিব কৈছে সেইকাৰণে টেবুল টেনিছ লৈ আহিছো প্ৰথমতে খালি নাছিলে এতিয়া খালি পালো মাৰ এক্সাইটমেণ্ট চব দৌৰি দৌৰি গৈছে মা আৰু চিংগুৱে খেলে চিংগুৱে নাজানে দে খেলিবলৈ চিংকু এনেকৈ কেলে মাৰিছ লৈ আঞ্জা চিংকু কটৰাই দিলোঁ কাৰণ চিংকুৱে খেলিব নাজানে মায়ে মায়ে বহুত দিনৰ মূৰত খেলিছে কাৰণে অলপ প্ৰেক্টিছ গুচি গৈছে পাৰিছে কিন্তু এই মায়ে পূৰা স্মেচ মাৰিব লাগে দুটাক দুটাক ভাল লাগিছে মাৰ পুতেক জীয়েকে খেলিব নাজানে ময়ো নাজানো চিংকুৱেও নাজানে চিংকুক সেইকাৰণে অতৰাই ভিনদক দিছোঁ খেলিবলৈ নহ'লে মায়ে এইফালে ইফালে দৌৰি থাকিব লাগিব বেয়া ঠিক খেলিব এতিয়া সেইকাৰণে ভিনদ আৰু সেই আমি নাজানো এতিয়া ভিনদ আমাৰ নিৰে খেলিছে ৰিম্পা বা একো নকৰে গিটাৰ বজোৱাও জানে চব এনেকৈ সজাই থৈ দিয়া আছে গিটাৰখন স্কেটিং চিঙি পেলাই মই সদায় কমপ্লেইন কৰিব অকণমান প্ৰেক্টিচবোৰ কৰি থাকিব লাগে তেতিয়া ভাল হ'ব আৰু এতিয়া কৈছে স্কেটিংটো কৰা নিৰক এটলিষ্ট স্কেটিংটো শিকোৱা অঁ অঁ এইটো আমাৰ য়োগা জুম্বা আৰু আমাৰ একদম ডাঙৰ প্ৰকাণ্ড বহুত ডাঙৰ আছে বুলি শুনিছোঁ এই যে নিমাই কি ধুনীয়া নাচিবলৈ কি ধুনীয়া হৈ আছে য়োগা ৰুমত গৈ ৰিম্পা বাই মই ৰীল এটা বনাই দিলোঁ প্ৰস্তুতি পাৰ গানটো যে মই হেনো প্ৰেমতে পৰিছোঁ সেইটোত ভাগৰ লাগি গ'ল এতিয়া যাম মই ওপৰৰ ফ্ল'ৰটো চাম তাত কফি খাম তাৰপিছত আমি বেলেগ জেগা ফুৰিবলৈ যাম এতিয়া চবকে কফি খুৱাবলৈ লৈ আছোঁ ফ্ৰী কফি মানে এই মেচিনবোৰ থাকে যে মালে কফি বনালোঁ য়েছ মোলৈ কফি খাব ন ইমান কষ্ট কৰিছে পেচেণ্টজনে অফিচত আহি পেলাই ন এটা চুইচ টিপি দিলে খালি ওলাই যায় কষ্টৰ কাম নহয় এনেকুৱা মেচিন এটা থাকিলে আমাৰ চবতে কফি বনাব পাৰিম কেনেকুৱা লাগিলে আহি বিৰাট ভাল
कारण बतर तो अलग डावरिया पार्क माहतरे भरे गई टिकट ना लगे और और इतना फोटोशूट चलि माये जो आगे लास्ट फोटो तुली जाए बोले और मैं फोटोग्राफर रिम बाबा पालो आमी शिल्पा रमन मार खूब भल कारण बजार कर ढेर जगह आज और भाईटे चिंता है कैसे एट अक बजारे आसे निकी माये खूब भल पासी माये कथा नाची आसे ना शिकी आसे एक लगे मैना पानी चुब गई रिम्पा बा और मैं माओ बच्चा मार सिंकु मैं मार फोटोशूट चलि सिंकुए कैसे ऊपर फोटो तुम्हें बोले मोर भगर लगे अक मानी चार्ली चैप्लिन मान धुनिया हाथ खन की धुनिया लगे न मैं आगते देखा ना सुन मैं आगते मैं चक्ष भल मैं ये अहान ना निकी बंध आ देखिले भाईटी बिल्कुल कजिया है अक अदरकारी कह कई थके मैं तो मानु तो सचा भी भाई तुर चकु ब इन धुनिया लगे मोर दिन बेकग्राउंड माति दी बेहे गजुप की धुनिया लगे खाले जानमणी घर के लिए पा लगे क्यों रबा दे जोता जो खुली लबा तब उठा दे विश्वनाथ रबा दे गुखा रबा दिया जोता जो खुले मोजा जो खुले दे उठा मैं भिडिओ अन करके कथा खि कह गलो आको चाहो भिडिओ अन करा ना टेक टू आई पाई गलो रूम निर्मल विश्वनाथ खेली से दूबा मान लगे सहक बनाई भाग लगे न खाई जा खाना बना से मैं जोाली धरीसू मोर तो भल आ माथर कारण खाना बनाब लगे हम जब ऊलाले रिम्पा बा आको नाकानी आगो दी
ৰিম্পা বা যাওঁতে এনেকুৱা কান্দিছা, মই গ'লে মোক এৰি থৈ গ'লে কি হ'ব? মানে মা বহুত ইমোশ্যনেল হয়, সেইকাৰণে ময়ো কান্দি থাকো, মা নিচিনাই কান্দি থাকো মই। रूम सूम एकदम अवस्था नाइकिया हो गया और मैं ढालाई थो बोल मा और भाई विस्मत जेने जेने मा कंदुआ रखाल जो दिना कि हम मैं नजानो मैं कानीम सगे कल दिन तो आज कल दिन तो एन्जॉय करम और इतना ये ब्लग तो शेष करूँ आशा करूँ अपने चाय भल लगिले भल लगिले प्लीज लाइक शेयर सब्सक्राइब कर दी पा नतुन भिडिओ।